20 সেপ্টেম্বৰত মুক্তি পাব জুবিন গাৰ্গৰ ছবি শিকাৰ 4 এপ্ৰিলত ছবি ঘৰলৈ আহিব হিন্দী ছবি আইৰা সংবাদমেলত ঘোষণা হার্টথ্রব জুবিন গাৰ্গৰ 20 সেপ্টেম্বৰত মুক্তি দিয়া হ'ব হার্টথ্রব জুবিন গাৰ্গ অভিনীত ছবি শিকাৰ মঙলবাৰে সংবাদমেল যোগে এই ঘোষণা কৰিলে শিল্পীগৰাকীয়ে সমান্তৰালভাৱে সমীন্দ্ৰ ভট্টাচাৰ্যই প্ৰযোজনা কৰা আন এখন হিন্দী ছবি মুক্তি পাব 4 এপ্ৰিলত লণ্ডনৰ বিভিন্ন মনোৰম লোকেশ্যনত দৃশ্যগ্ৰহণ কৰা চিকাৰৰ দৰ্শকে পাব এক নতুন সোৱাদ ক'লে জুবিন গাৰ্গে লগতে চিকাৰৰ শ্বুটিঙৰ সময়ত অভিজ্ঞতাৰ কথাও ৰোমন্থন কৰিলে জুবিনে সংবাদমেলতে আগন্তুক বিহুৰ বাবে প্ৰস্তুতি কেনে বুলি সোধা প্ৰশ্নৰ উত্তৰত ধেমেলীয়া উত্তৰ দি জুবিনে ক'লে এইবাৰ বিহুত গান নাগাওঁ নাচিমহে ৰাইজে এইবাৰ মঞ্চত মোক নচাটোহে বিচাৰে তথাপিও গানটো গাবই লাগিব এইবাৰো মোলৈ বহু ঠাইৰ পৰা গীত পৰিৱেশনৰ বাবে আমন্ত্ৰণ আহিছে 2-3 গৰাকী নতুন ছোৱালীয়ে এইবাৰ মোৰ সৈতে গীত গাব বৰ্তমানৰ ৰাজনীতি প্ৰসংগত সোধা জুবিনৰ চিধা উত্তৰ ৰাজনীতি মই ভাল নাপাওঁ ইয়াৰ পৰা মই দূৰত থাকো জুবিনৰ চিকাৰক দৰ্শকে কেনেদৰে আদৰি লয় সেয়া লক্ষণীয় হ'ব বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট